দিয়াইছো খন্তেক বিৰতিৰ পাছত এই মুহূৰ্তত আমি আদাবাৰীলৈ যাম আমাৰ সাংবাদিক অসীম দত্ত আছে আৰু মুখ্যমন্ত্ৰী গৰাকী তাত উপস্থিত আছে অসীম আপোনাৰ ওচৰলৈ আহিছো হয় পাপৰি ইতিমধ্যে আজি যিহেতু হিন্দু পঞ্জিকা অনুসৰি নৱমী আৰু দশমী তিথি একেলগে উদযাপন কৰা হৈছে কিন্তু বিভিন্ন প্ৰান্তত মহানগৰীৰ বিভিন্ন প্ৰান্তৰ বা ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজিও কিন্তু নৱমী তিথি পালন কৰি থকা পৰিলক্ষিত হৈছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মহানগৰীৰ যিসমূহ পূজা মণ্ডপ আছে বা বিভিন্ন প্ৰান্তৰ যিসমূহ পূজাস্থলী সেই পূজাস্থলীসমূহত ধাৰাবাহিকভাৱে কালিৰ দিনটোৱে হওক বা পৰহিৰ দিনটোৱে হওক তেওঁ ধাৰাবাহিকভাৱে গৈ থকা দেখিবলৈ পোৱা গৈছে আৰু আজিৰ দিনটোতো তেওঁ নখনকৈ পূজা কমিটি তেওঁ বাছি লৈছে আৰু নখনকৈ পূজা কমিটিৰ ভিতৰত বৰ্তমান সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছে জালুকবাৰীৰ আদাবাৰীস্থিত জি আৰ পি এফ দুৰ্গা পূজাত আৰু জি আৰ পি এফ দুৰ্গা পূজাৰ যি মণ্ডপ আছে সেই মণ্ডপস্থলীত এই মুহূৰ্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পোনে পোনে এই স্থানত উপস্থিত হৈ মা দুৰ্গাক স্বৰ্ণত সেৱা লয় আৰু তাৰপিছতে যিসকল লোক আছে ইয়াৰ এই স্থানত বা পূজাস্থলীত উপস্থিত থকা যিসকল লোক আছে মহিলাৰ পৰা আৰম্ভ কৰি কণকণ শিশুৰ পৰা আৰম্ভ কৰি জ্যেষ্ঠ কনিষ্ঠ যিসকল লোক আছে তেওঁলোকৰ সৈতে মত বিনিময় কৰা পৰিলক্ষিত হৈছে আৰু এনেকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুঠ নখন পূজা কমিটিত মুঠ নখন যি পূজাস্থলী সেই পূজাস্থলীলৈ ৰাওনা হৈছে আৰু এই মুহূৰ্তত যিখন পূজাস্থলীৰ কথা আমি উল্লেখ কৰিছোঁ সেইখন ছয় নম্বৰ পূজাস্থলী অৰ্থাৎ জি আৰ পি এফ দুৰ্গা পূজা কমিটিৰ বা জি আৰ পি এফ দুৰ্গা পূজাৰ স্থলীত এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈছে আৰু তাৰপিছতে মুখ্যমন্ত্ৰীগৰাকী আৰু আন তিনিখন যি পূজাস্থলী সেই তিনিখন পূজাস্থলীলৈ ৰাওনা হ'ব পোনে পোনে আৰু তাৰপিছত চানমাৰীলৈ ৰাওনা হোৱাৰ চানমাৰী ফিল্ডৰ যি পূজাস্থলী আছে তালৈ ৰাওনা হোৱাৰ কথা ইতিমধ্যে আমি খবৰ লাভ কৰিছোঁ গতিকে এই মুহূৰ্তত আমি মুখ্যমন্ত্ৰীগৰাকীয়ে সেই পৰিৱেশ দেখুৱাইছোঁ জি আৰ পি এফ দুৰ্গা পূজা কমিটিৰ আৰু যিসকল ইয়াত দৰ্শনাৰ্থী আছে বা যিসকল লোক আছে স্থানীয় যিসকল লোক আছে তেওঁলোকৰ সৈতে এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীয়ে মত বিনিময় কৰা পৰিলক্ষিত হৈছে আৰু মুঠতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিটো পূজা মণ্ডপত তেওঁ এবাৰ হ'লেও প্ৰতিটো পূজা মণ্ডপত তেওঁ ৰাওনা হৈছে বা মহানগৰীৰ বিভিন্ন যিসমূহ পূজা মণ্ডপ আছে সেই পূজা মণ্ডপসমূহত এবাৰ হ'লেও তেওঁ উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে যিটো দৃশ্যই প্ৰতিটো প্ৰান্তৰ মহানগৰীৰ প্ৰতিটো প্ৰান্তৰ প্ৰতিগৰাকী প্ৰতিটো পূজাস্থলীৰ প্ৰতিগৰাকী লোকক কিন্তু এই মুহূৰ্তত যদি কওঁ এক প্ৰকাৰ আমোদ দিছে কিয়নো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক একেবাৰে কাষৰে পৰা পাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক একেবাৰে পূজাস্থলীত তেওঁলোকে বা প্ৰতিগৰাকী শুভাকাংক্ষীৰ প্ৰতিগৰাকী অনুৰাগীয়ে মুখ্যমন্ত্ৰীগৰাকীক কাষত পাইছে যাৰ ফলত উৎফুল্লিত হৈ পৰিছে প্ৰতিগৰাকী লোক আৰু সেই একেই দৃশ্য এই মুহূৰ্তত জি আৰ পি এফতো দেখিবলৈ পোৱা গৈছে কণকণ শিশুসকলৰ সৈতে চেলফি লৈছে প্ৰতিগৰাকী পুৰুষ মহিলাই এই মুহূৰ্তত চেলফি লোৱা দেখিবলৈ পোৱা গৈছে আৰু মুখ্যমন্ত্ৰীগৰাকী যিহেতু স্বাভাৱিকতে সকলোৰে প্ৰিয় গতিকে সেই প্ৰিয় মুখ্যমন্ত্ৰীগৰাকী বা প্ৰিয় নেতাগৰাকীক এই মুহূৰ্তত এনেকৈ ওচৰত পাই প্ৰতিগৰাকী লোক উৎফুল্লিত হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু সেই দৃশ্য এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত দেখুৱাই গৈছোঁ পাপৰি এয়া মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈছে আৰু ইতিমধ্যে অসীমে আমাক জনাই গৈছে তেওঁ বিভিন্ন পূজা মণ্ডপলৈ গৈছে তেওঁ উপস্থিত হোৱাৰ লগে লগে ৰাইজৰ মন আনন্দিত হৈ পৰিছে আচলতে তেওঁক ওচৰৰ পৰা পোৱাৰ বাবে ওচৰৰ তেওঁৰ সৈতে কথা পতাৰ বাবে কণ কণ শিশুসকলো ওচৰতে আছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে আমি কৈছোঁ যে বিভিন্ন পূজা মণ্ডপলৈ গৈছে সমানে সমানে আমি দেখুৱাই যাম ঘাটসমূহৰ দৃশ্য য'ত বিসৰ্জন চলি আছে বিসৰ্জন দি থকা হৈছে সম্পূৰ্ণ শৃংখলাবদ্ধভাৱে বিসৰ্জন চলি আছে কাইলৈ দিনটোতো থাকিব আৰু যদি শেষ নহয় পৰহিলৈ দিনটোতো থাকিব বুলি কোৱা হৈছে অৱশ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে এতিয়ালৈকে সাংবাদিকৰ আগত একো ভাষ্য দিয়া নাই সামূহিকভাৱে তেওঁ যিটো যিধৰণে ভাষ্য দিয়ে তেনেধৰণে দিয়া নাই তাত থকা যিসকল লোক আছে তেওঁলোকৰ সৈতেহে কথা বতৰা তেওঁ পাতি আছে কণ কণ শিশুসকলে তেওঁৰ সৈতে এখন ফটো তুলিবৰ বাবে আগবাঢ়িছে অভিভাৱকে তেওঁলোকৰ এখন এখন ফটো তুলিছে তেওঁ বাধা নাই দিয়া তেওঁ ওচৰলৈকে গৈছে ফটো উঠিছে আৰু আশে পাশেও যিসকল পূজা কমিটিৰ লোক আছে তেওঁলোক আছে কথা পাতিছে আৰু লগতে তেওঁ প্ৰসাদো গ্ৰহণ কৰিছে তেওঁ খাই আছে ঠিক তেনেধৰণে ইফালে যদি আমি চাওঁ যে প্ৰত্যেক ঠাইতে এয়া মুখ্যমন্ত্ৰীগৰাকী অন্য পূজা মণ্ডপসমূহলৈ যেতিয়া গৈছিলে তাৰো কিছু দৃশ্যাংশ আমাৰ হাতত আছে আমি দেখুৱাইছোঁ আৰু এইবেলি তেওঁ যথেষ্ট উৎসাহিত হৈ পৰিছিল যেতিয়া তেওঁ কোকৰাঝাৰলৈ গৈছিলে তাত পূজা দিছিলে আৰু তেওঁ কৈছিলে যে মই কথা দিছিলোঁ গতিকে সেইমতে মই কোকৰাঝাৰলৈ পূজা চাবলৈ গৈছিলোঁ গতিকে মই পূজাটো অংশগ্ৰহণ কৰিছিলোঁ আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে যে শিশুসকল তাত উপস্থিত আছে তেওঁলোকে নিজৰ মোবাইল ফোনটো দি দিছে আৰু লগতে তাত যুৱতী আছে অভিভাৱক আছে মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে একপি ফটো তোলাৰ আগ্ৰহ সকলোৰে থাকে গতিকে সকলোৱে তেনেধৰণে ফটো উঠিছে অৱশ্যে তেওঁ কাৰোবাৰ সৈতে কথা পাতি আছে তেওঁ খবৰ বাতৰি লৈছে পূজা মণ্ডপৰ কথা খবৰ বাতৰি লৈছে সমানে সমানে আমি দেখুৱাই গৈছোঁ যে আপোনালোকে আমালৈ পঠোৱা যিসমূহ চেলফি যি নম্বৰত আপোনালোকে আমালৈ চেলফি পঠাইছিলে সেই চেলফিসমূহো আমি টিভি স্ক্ৰীণত দেখুৱাই আছোঁ ধন্যবাদ আপোনালোকলৈ যে আপোনালোকে আমাৰ নম্বৰত চেলফি পঠিয়াইছে গতিকে আপোনালোকক সেই চেলফিসমূহ আমি দেখুৱাই গৈছোঁ প্ৰত্যেকৰে চেলফি দেখুৱাবলৈ আমি যত্ন কৰিছোঁ কাৰো যাতে ৰৈ নাযায় এয়া আকৌ এবাৰ দেখুৱাইছোঁ মুখ্যমন্ত্ৰীগৰাকীক এয়া গামোচাৰে সকলোৱে এই মুহূৰ্তত তেওঁক
গামোচা পিন্ধাইছে, যিসকল লোক তাত আছে তেওঁলোক আহিছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে কথা বতৰা পাতি প্ৰসাদ গ্ৰহণ কৰি কণ কণ শিশুসকলক কিছু মৰম কৰি আগবাঢ়িছে পুনৰ অন্য পূজা মণ্ডপলৈ যাবলৈ। অসীম, আপুনি আছে, এতিয়া ইয়াৰ পিছত তেওঁ কোন পূজা মণ্ডপলৈ যাব কিবা কৈছে নেকি? চাওক পাপৰি, আজি যিহেতু মই ইতিমধ্যে উল্লেখ কৰিছোঁ, নখনকৈ পূজাস্থলী তেওঁ বাছি লৈছে আৰু তেওঁ তালিকাত থকাৰ ভিতৰত ছয় নম্বৰখন পূজাস্থলীত এই মুহূৰ্তত যিহেতু উপস্থিত আছে আৰু জি আৰ পি এফ দুৰ্গা পূজাস্থলীত এই মুহূৰ্তত আছে। আৰু ইয়াৰ পিছতে সমীপৰে কামাখ্যা নগৰ দুৰ্গা পূজা কমিটি বা কামাখ্যা নগৰ দুৰ্গা পূজাস্থলীলৈ তেওঁ ৰাওনা হ'ব পোনে পোনে, যিহেতু আদাবাৰী বা জালুকবাৰীস্থিত আদাবাৰীৰ কেইবাখনো পূজা মণ্ডপ তেওঁ বাছনি কৰি লৈছে আজিৰ দিনটোত। গতিকে সেই পূজাস্থলীসমূহত ধাৰাবাহিকভাৱে তেওঁ ইখনৰ পিছত আন এখন পূজা মণ্ডপত তেওঁ উপস্থিত হৈছে আৰু এই মুহূৰ্তত যিহেতু জি আৰ পি এফত আছে আৰু তাৰপিছতেই মাত্ৰ 300 মিটাৰ নিলগত থকা কামাখ্যা নগৰ দুৰ্গা পূজা যি স্থলী সেই স্থলীত তেওঁ ৰাওনা হ'ব। আৰু এই মুহূৰ্তত যিহেতু দেখিবলৈ পাইছে নিউজ18ৰ দৰ্শকসকলে, ইতিমধ্যে এই জি আৰ পি এফ দুৰ্গা পূজা স্থলীৰ পৰা তেওঁ ওলাই আহিছে, ওলাবলৈ তেওঁ লৈছে আৰু তাৰপিছতে 300 মিটাৰ নিলগতে থকা যিখন পূজা কমিটি সেই পূজা কমিটিখনলৈ যাব আৰু ইয়াৰ পিছতে তেওঁৰ আন যি দুখন পূজাস্থলী আছে সেই বাকী আন দুখন পূজাস্থলীলৈও তেওঁ ৰাওনা হ'ব। কিন্তু এখন এখন কৰি প্ৰতিখন পূজা মণ্ডপত প্ৰায় 10 মিনিটকৈ সময় হ'লেও তেওঁ ৰৈছে, প্ৰসাদ গ্ৰহণ কৰিছে, মা দেৱী দুৰ্গাৰ আশীষ লৈছে আৰু তাৰপিছতে তেওঁ পূজাস্থলীখন পূজাস্থলীৰ পৰা তেওঁ ৰাওনা হৈছে আনখন পূজাস্থলীলৈ। গতিকে এই মুহূৰ্তত জি আৰ পি এফৰ আমি পৰিৱেশ দেখুৱাইছোঁ, প্ৰতিগৰাকী শুভাকাংক্ষী অনুৰাগীয়ে তেওঁৰ সৈতে এখন চেলফি ল'বলৈ তেওঁলোকে হেতাও পৰা কৰিছে আৰু ইয়াৰ পিছতে তেওঁ ৰাওনা হ'ব কামাখ্যা নগৰ দুৰ্গা পূজাস্থলীলৈ। পাপৰি, হয়, কামাখ্যা নগৰ দুৰ্গা পূজাস্থলীলৈ মুখ্যমন্ত্ৰীগৰাকী ৰাওনা হ'ব, ৰাওনা ইতিমধ্যে তেওঁ হৈছে। অসীম, আপুনি আমাক দেখুৱাইছে, ইয়াৰ পৰৱৰ্তী সময়ত তেওঁ ওচৰতে যিহেতু নিকটৱৰ্তী এই পূজা মণ্ডপখন, গতিকে তালৈ যাব, তাৰ পৰা আমি দেখুৱাম। আৰু আমি এই মুহূৰ্তত যাম আমাৰ সাংবাদিক প্ৰিয়ব্ৰত আছে, প্ৰিয়ব্ৰতে আমাক দেখুৱাব। প্ৰিয়ব্ৰত, প্ৰিয়ব্ৰত আহিছোঁ আপোনাৰ ওচৰলৈ আকৌ। নিশ্চয় পাপৰি, বৰ্তমান সময়ত আমি লাচিত ঘাটৰ পৰা বিগত সময়ত পৰিৱেশ দেখুৱাই আছিলোঁ আৰু বৰ্তমান সময়তো প্ৰায় অৱস্থা একেই। মই যোৱা ষষ্ঠীৰ পৰা দশমীলৈকে যিমানকেইখন পূজা চাব পাৰোঁ জালুকবাৰী সমষ্টিত আৰু যোৱাকালি কোকৰাঝাৰ, বঙাইগাঁও, চিৰাং, বাচুগাঁও এইবিলাক জেগাতো গৈছিলোঁ। প্ৰত্যেকবাৰে যোৱা 5 বছৰ গুৱাহাটীতো পূজা চাইছোঁ, গুৱাহাটীৰ বাহিৰতো কোনোবা 2-3খন জিলাত যাবৰ কাৰণে চেষ্টা কৰিছোঁ যাতে মানুহক লগ পাওঁ অলপ উৎসৱৰ সময়ত, এইটোৱে মূল উদ্দেশ্য। আজি বিজয়া দশমীৰ ৰাইজক শুভেচ্ছা জনাইছোঁ আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আবিৰ্ভাৱ তিথিৰো মই সকলোকে শুভকামনা অভিনন্দন জনাইছোঁ, মহাপুৰুষগৰাকীৰ প্ৰতিও শ্ৰদ্ধা নিবেদন কৰিছোঁ। আমি বিগত সময়ত পাপৰি লাচিত ঘাটৰ পৰা পৰিৱেশ দেখুৱাই আছিলোঁ আৰু বৰ্তমান সময়তো আমি দেখিবলৈ পাইছোঁ যে যিদৰে আচলতে সন্ধিয়া লাগি আহিছে বা এন্ধাৰ নামি আহিছে ঠিক তেনেদৰে সমাগম কিন্তু বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আৰু বিভিন্ন পূজা সমিতিসমূহে বৰ্তমান সময়তো তেওঁলোকৰ যিসমূহ মূৰ্তি আছে তেওঁলোকৰ প্ৰতিমাসমূহ বিসৰ্জন দিবৰ বাবে লাচিত ঘাটলৈ আনি থকা দেখিবলৈ পোৱা গৈছে আৰু তথ্য অনুসৰি ৰাজহুৱা পূজা আজিৰ দিনটোত লাচিত ঘাটত প্ৰায় 29খন বিসৰ্জন দিয়া হ'ব কিন্তু তাৰোপৰি যিসমূহ ঘৰুৱা পূজা আছে আচলতে সেইখিনি তথ্য প্ৰশাসনৰ ওচৰত স্বাভাৱিকতে থকা দেখিবলৈ পোৱা নাযায়। গতিকে গোটেই যদি আমি তথ্যটো চোৱা হয় বা গোটেই পৰিসংখ্যাটো চোৱা হয় তেন্তে 50খনতকৈ অধিক আচলতে পূজা প্ৰতিমা আজিৰ দিনটোত ইয়াতে বিসৰ্জন দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে আৰু উপায়ুক্তগৰাকীয়ে ইতিমধ্যে উল্লেখ কৰিছে যে প্ৰায় 40খনকৈ পূজাৰ আচলতে প্ৰতিমা লাচিত ঘাটত ইতিমধ্যে বিসৰ্জন দিয়া হৈছে, সেয়া ঘৰুৱা আৰু ৰাজহুৱা দুয়োটা মিলি প্ৰায় 40খনকৈ প্ৰতিমা বিসৰ্জন দিয়া দেখিবলৈ পোৱা গৈছে আৰু আমি দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ। জ্যেষ্ঠ সাংবাদিক ভিডিঅ' সাংবাদিক প্ৰভাত সিং আছে, প্ৰভাত সিঙে জ্যেষ্ঠ গোটেই সামগ্ৰিক পৰিৱেশটো দেখুৱাইছে যে কেনেদৰে আচলতে লোকে লোকাৰণ্য হৈ পৰিছে বৰ্তমান সময়ত আৰু বিভিন্ন পূজা সমিতিসমূহৰ পৰা পূজা সমিতিৰ বিষয়ববীসকল দাদা ক'ৰ পৰা আহিছে? এখন আমাৰ নিজৰ ঘৰুৱা পূজা, উজান বজাৰ লক্ষ্মী প্ৰসাদ বৰুৱা পৰিয়াল এন জি ৰোডৰ পৰা আহিছে। মহালয়াত ঘৰলৈ মা দুৰ্গা নামি আহে আৰু আজিৰ দিনটোত মাক বিদায় দিয়া হয়, গতিকে এটা ভাল লগা তথা আৱেগিক মুহূৰ্ত নহয়নে? অঁ, বিয়াত আমাক খুব দুখ লাগে মনত। আমাৰতো ঘৰৰ মহিলাখিনিয়ে প্ৰায় অলমষ্ট চকু পানী দি কান্দি দিয়া নিচিনাই হয়। মোৰ এওঁ মিছেছো আহিছে, এওঁলোকেও খুব দুখ পায় মনত। আমি গোহানিক আৰতি কৰি আকৌ মিঠাই চিঠাই খুৱাই নাৰিকল আৰু আৰতি কৰি গোহাক বিদায় দিওঁ, মাক বিদায় দিওঁ। আমি একচুৱেলি সদায় নদীৰ পৰা ওলাইছিলোঁ হা, তাতে যে কিবা যদি বনালে বিউটিফিকেশ্যনৰ কাৰণে চব বন্ধ কৰি দিলে, আমি ইয়াতে কেতিয়া আহি পোৱাই নাছিলোঁ। আমি আমাৰ ঘৰৰ বাহিৰত উঠাইছিলোঁ, অঁ, এইবাৰ ফাৰ্ষ্ট টাইম আমি ইয়ালৈ আহিবলগীয়া হৈছে।
আৰু তথা যদি কোৱা হয় তেন্তে পঞ্জিকা অনুসৰি কিবা সময়খিনি অকণমান খেলি মেলি একো নহয় এবাৰ একো নাই না সুবিধা একো হোৱা নাই ৰাতিপুৱা আৰ্লি মৰ্ণিং পূজা কৰি ভালহে লাগে এবাৰ তোমাৰ সন্ধি শেষ হৈছে 7:11 ষ্টাৰ্ট হৈছে 6:23 আৰু অষ্টমী আৰম্ভ হৈছে 5:23 ভালে পাইছোঁ আমি ৰাতিপুৱা 4:30 উঠি গা পা ধুই 4:30 পূজা কৰিব বহিছোঁ ইয়াতকৈ আৰু মাইণ্ডটো পবিত্ৰ মই এনেকুৱা পূজাই ভাল পাইছোঁ মেবি পূজাখন তিনিদিনৰ কাৰণে হ'লে বেয়া লাগিছে মনটো কিন্তু টাইমিংবিলাক আমাৰ আপত্তি নাই কিন্তু পূজাখন চাৰিদিন হ'ব লাগিছে বেছি কম দিনৰ ভিতৰত গৈছে মানে টাইমিং ঠিকে আছে কিন্তু মানে অষ্টমী নৱমী একেলগে পৰিব নালাগিছিল লাগিছিল আৰু বহু সময়ত দেখিবলৈ পোৱা গৈছিল যে যি আচলতে পঞ্জিকাৰ সময়খিনি লগ্নৰ সময়খিনিক লৈ বহুতো আচলতে ভক্তগণ বিপাঙত পৰা দেখিবলৈ পোৱা গৈছিল কিন্তু একাংশ ভক্তৰ আমি ইতিমধ্যে যি ভাষ্য শুনিছোঁ বা যেনেধৰণে তেওঁ মন্তব্য কৰিছে যে ভালহে পাইছে একাংশ ভাল পোৱা দেখিবলৈ পোৱা গৈছে আৰু বহুতো আচলতে নীতি নিয়ম মানি আজিৰ দিনটোত এনেদৰে পূজা সমিতিসমূহে পূজা তেওঁলোকৰ প্ৰতিমাসমূহ বিসৰ্জন দিয়া দেখিবলৈ পোৱা গৈছে আৰু আমি পুনৰ উল্লেখ কৰিব লাগিব যে প্ৰশাসনৰ তৎপৰতা কাৰণ আমি দেখিবলৈ পাইছোঁ যে গোটেই আচলতে যিটো অঞ্চলটো এক বিপুল সংখ্যক আচলতে অসম আৰক্ষীৰ জোৱান লৈ বৰ্তমান সময়ত ইয়াতে অসম আৰক্ষীৰ তনাত থকা দেখিবলৈ পোৱা গৈছে বা তেওঁলোক ব্যস্ত থকা দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালকৈ আমি উল্লেখ কৰি আছিলোঁ বিভিন্ন ফ'ৰ্চসমূহ আছে বিভিন্ন এন জি অ'সমূহ আছে আৰু লগতে এছ ডি আৰ এফ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ 2-3খনকৈ নাও ইতিমধ্যে ইয়াতে অনবৰতে আচলতে নিৰীক্ষণ কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু তাৰোপৰি ড্ৰোনৰ সহায়ত আচলতে গোটেই পৰিৱেশটো নিৰীক্ষণ কৰি থকা হৈছে কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু আমি যদি দেখুৱাওঁ ইয়াতে আচলতে মেটেল ডিটেক্টৰ বা অন্য ধৰণৰ সামগ্ৰীও ৰখা হৈছে আৰু তেওঁলোকে তন্ন তন্নকৈ প্ৰতিটো সময়তে গোটেই কথাখিনি পৰীক্ষা কৰি থকা দেখিবলৈ পোৱা গৈছে আচলতে জিলা প্ৰশাসনেই হওক বা তেওঁলোকৰ আচলতে গোটেই প্ৰক্ৰিয়াটোৱেই হওক কোনো ক'তো যাতে খুঁত থাকি নাযায় বা ক'তো বাধা বিঘিনি নাহে তাৰ প্ৰতি বৰ্তমান সময়ত সম্পূৰ্ণ হস্তম হৈ থকা দেখিবলৈ পোৱা গৈছে কিন্তু লক্ষণীয় হ'ব পাৰি যে অহা কাইলৈৰ দিনটো কাৰণ অহা কাইলৈৰ দিনটোত এক বিপুল সংখ্যক আচলতে পূজা সমিতি আহিব তেওঁলোকে বিসৰ্জন দিবলৈ চেষ্টা কৰিব আৰু গুৱাহাটী মহানগৰীত বৰ্তমানলৈকে 27টা যি ঘাট নিৰ্ধাৰণ কৰি দিয়া হৈছে যদিও লাচিত ঘাটত অতি লক্ষণীয় হোৱা বিষয়বোৰ কাৰণ লাচিত ঘাটতে সৰ্বাধিক আচলতে যি প্ৰতিমা আছে প্ৰতিমা বিসৰ্জন দিয়া দেখিবলৈ পোৱা যায় গতিকে লাচিত ঘাটত কাইলৈ কেনেধৰণৰ এক পৰিৱেশ হ'ব সেইটো আচলতে বৰ্তমান সময়ত ভাবিবলগীয়া কথা কাৰণ 123খনকৈ কাইলৈ দিনটোত 13 তাৰিখৰ দিনটোত 123খন পূজা সমিতিয়ে তেওঁলোকৰ প্ৰতিমাসমূহ লৈ লাচিত ঘাটত গোট খাব আৰু পুৱাৰ পৰাই আচলতে বিসৰ্জন দিয়া দেখিবলৈ পোৱা যাব গতিকে সন্ধিয়ালৈ কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি হয় বা কেনেধৰণে আজিৰ দিনটোত যেনেধৰণে আচলতে আৰক্ষী প্ৰশাসন সম্পূৰ্ণ হস্তম হৈ থকা দেখিবলৈ পোৱা গৈছে কাইলৈ দিনটোতো তেওঁলোকে আৰক্ষী প্ৰশাসন কিন্তু হস্তম হৈ থকাটো যথেষ্ট জৰুৰী কথা কাৰণ গোটেই কথাখিনি তেতিয়াহে আচলতে সফল হ'ব তেওঁলোক আমি আৰু আচলতে ব্যক্তি আছে তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম তেওঁলোক ক'ৰ পৰা আহিছে কেনেধৰণে আচলতে পূজা তেওঁলোকক গৈছে গোটেই কথাখিনি জানিবলৈ চেষ্টা কৰিম বাইদেউ ক'ৰ পৰা আহিছে বিসৰ্জন দিব আহিছে পূজা কেনে গৈছে ভালে গৈছে ভালে গৈছে পূজা বহুত ভাল গৈছে আজি দিনটো অকণমান ভাল লগাও অকণমান আৱেগিকো এনেধৰণৰ নহয়নে মাক বিদায় দিবলগীয়া হয় আজি অলপ বেয়াও লাগিছে নিশ্চয় প্ৰিয়ব্ৰত ইমান কেইদিনৰ ব্যস্ততা আৰু তাৰপিছত মাক বিদায় দিয়াৰ মুহূৰ্তটো সঁচাকৈ আৱেগিক হৈ পৰে প্ৰত্যেকৰ বাবে এই মুহূৰ্তত আকৌ এবাৰ আমি যোৰহাটলৈ যাম গৌতম যিহেতু আমাৰ সৈতে আছে গৌতম লাহে লাহে অকণমান সন্ধিয়া হৈছে পৰিৱেশটো আৰু কিছু গধুৰো হৈ আহিছে বা ধুনীয়াও হৈ আহিছে ইতিমধ্যে বিসৰ্জন চলি আছে গৌতম আহিছোঁ হয় নিশ্চয়কৈ পাপৰি বৰ্তমানো বিসৰ্জন চলি আছে আমি দেখুৱাইছোঁ যে আন এগৰাকী প্ৰতিমা বিসৰ্জনৰ বাবে বিসৰ্জন দিবৰ বাবে সাজু হৈছে যিহেতু ইয়াত ক্ৰেন ব্যৱহাৰ কৰা হৈছে মই পূৰ্বতে কৈছিলোঁ যে সেইবাবে বিসৰ্জন প্ৰক্ৰিয়া বহু পৰিমাণে খৰতকীয়া হৈছে আৰু যোৰহাট জিলা প্ৰশাসনে যিধৰণে ব্যৱস্থা কৰিছে আৰু অতি সুশৃংখলিতভাৱে বৰ্তমানলৈকে বিসৰ্জন প্ৰক্ৰিয়া ইয়াতে চলি আছে আৰু আশা কৰা হৈছে যে নিশা প্ৰায় 7-8 বজাৰ ভিতৰতে বিসৰ্জন প্ৰক্ৰিয়া সমাপ্ত হ'ব আজিৰ দিনটোৰ বাবে কিয়নো প্ৰায় 32খন পূজা সমিতিৰ প্ৰতিমা আজিৰ দিনটোত বিসৰ্জন দিয়াৰ বাবে নিৰ্ধাৰণ কৰি দিয়া হৈছিলে আৰু বাকী প্ৰায় 45-50খন পূজা সমিতিৰ প্ৰতিমা কাইলৈ বিসৰ্জন দিয়া হ'ব আৰু প্ৰতিকূল বতৰৰ বাবে কালিৰ দিনটো কালি নিশাত যিসকল লোক পূজা চাবৰ বাবে ওলাই আহিছিলে তেওঁলোকে প্ৰতিকূল বতৰৰ বাবে নেৰানেপেৰা বৰষুণৰ বাবে তাৰ পৰা বঞ্চিত হয় আৰু আজি হয়তো বহু লোকে যোৰহাটৰ এটি ৰোড বৰালিত ভিৰ কৰিবহি কিয়নো এতিয়াও নগৰ অঞ্চলৰ যিসমূহ মণ্ডপ তৈয়াৰ কৰি যিসমূহ পূজা সমিতিয়ে পূজা দুৰ্গা পূজা উদযাপন কৰিছিলে সেইসমূহৰ প্ৰতিমা আজিৰ দিনটোত বিসৰ্জন দিয়া হোৱা নাই গতিকে আজি হয়তো বহু লোক ওলাই অহাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু কাইলৈ প্ৰায় 45-50খন পূজা সমিতিৰ প্ৰতিমা যোৰহাটৰ যি পূজাদুবী ঘাট আছে ভোগ্য নদীৰ তাতে বিসৰ্জন দিয়া হ'ব আমি দেখুৱাইছোঁ এই দৃশ্য যে বৰ্তমান আন এগৰাকী প্ৰতিমাৰ বিসৰ্জন প্ৰক্ৰিয়া চলি আছে
আৰু সিভিল ডিফেন্সৰ লোকসকলে ইয়াতে বহুখিনি সহায় আগবঢ়াইছে। তাৰ সমান্তৰালকৈ আমি দেখুৱাইছোঁ যাতে কোনো ধৰণৰ দুৰ্ঘটনা যাতে প্ৰতিৰোধ কৰিব পৰা যায়, তাৰ বাবে আগতীয়াকৈ NDRF আৰু SDRFৰ লোকসকল ইয়াতে মোতায়েন কৰা হৈছে। যোৰহাট আৰক্ষী তথা যোৰহাট জিলা প্ৰশাসনৰ লোকসকল ইয়াতে আছেহি আৰু যোৰহাটৰ জিলা আয়ুক্তগৰাকীয়ে নিজেই সকলোখিনি তদাৰক কৰিছে আমি দেখুৱাইছোঁ। আৰু সেই যে বিসৰ্জন প্ৰক্ৰিয়া চাবৰ বাবে ইয়াতে বহু লোক সমাবেত হৈছে, যদিও পূৰ্বৰ তুলনাত জনসমাগম বহু পৰিমাণে কম। ইয়াৰ দুটা কাৰণ, এটা হৈছে যে বহুতে ভাবি আছে যে দেওবাৰৰ দিনটো গৌতম ধন্যবাদ জনাম। প্ৰিয়ব্ৰত আপোনাকো ধন্যবাদ জনাইছোঁ, অসীমকো ধন্যবাদ। এনেকৈ আজিৰ দিনটো বিসৰ্জন পৰ্ব চলি আছে আৰু কাইলৈ দিনটোতো বিসৰ্জন পৰ্ব চলিব, কাৰণ বহুতে কাইলৈ দিনটোৰ বাবে ৰৈ দিছে। গতিকে আমি কাইলৈ দিনটোতো পুৱাৰ ভাগৰ পৰা আপোনালোকক বিসৰ্জনস্থলীসমূহৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই যাম। তেজপুৰৰ পৰিৱেশ দেখুৱাব আমাৰ সাংবাদিক হেমন্ত নাথে। হয়, দেখা পোৱা গৈছে আজি দেৱী বিসৰ্জনৰ বাবে এনেদৰে এতিয়া সকলো আগবাঢ়ি আহিছে আৰু দুটাকৈ দিন যিহেতু এইবাৰ বিসৰ্জন পৰ্ব অনুষ্ঠিত হ'ব আৰু তেজপুৰত ইতিমধ্যে প্ৰথমখন দেৱী দুৰ্গাৰ প্ৰতিমা বিসৰ্জন দিয়াৰ পিছত এই মুহূৰ্তত আমি দেখুৱাইছোঁ এয়া দ্বিতীয়খন দুৰ্গা পূজাৰ কমিটি আহিছে তেওঁলোকে বিসৰ্জনৰ বাবে আৰু প্ৰশাসনে নিৰ্ধাৰণ কৰি দিয়া যে একমাত্ৰ ঘাট জাহাজঘাট, সেই জাহাজঘাটত বিসৰ্জন প্ৰক্ৰিয়া অনুষ্ঠিত হ'ব আৰু এনেদৰে দেখা পোৱা গৈছে বিসৰ্জনৰ বাবে সকলো লোক সকলো ওলাই আহিছে আৰু সকলোৱে আনন্দ উল্লাস কৰা পৰিলক্ষিত। হয়, এনেদৰে এতিয়া সকলো আগবাঢ়ি আহিছে জাহাজঘাট অভিমুখে, কিয়নো জাহাজঘাটতে দেৱী বিসৰ্জন প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু আমি পৰিৱেশটো দেখুৱাইছোঁ এনেদৰে এতিয়া সকলোৱে নাচি বাজি আনন্দ উল্লাস কৰিছে। আৰু এইখিনি উল্লেখ কৰিম, আজিৰ দিনটোত কেৱল 7খন দেৱী দুৰ্গাৰ প্ৰতিমা বিসৰ্জন দিয়া হ'ব আৰু ইতিমধ্যে 101খন যি দুৰ্গা পূজা অনুষ্ঠিত হৈছিল প্ৰশাসনৰ অনুমতি সাপেক্ষে তাৰে কেৱল 7খন পূজাৰ দেৱী দুৰ্গাক আজিৰ দিনটোত বিসৰ্জন দিয়া হ'ব আৰু এনেদৰে দেখা পোৱা গৈছে বিসৰ্জনৰ বাবে সকলো ওলাই আহিছে আৰু সকলোৱে এনেদৰে আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে। আৰু এয়া আমি দেখুৱাইছোঁ তেজপুৰ জাহাজঘাটৰ পৰা পৰিৱেশ আৰু যিহেতু আজি উল্লেখ কৰিছোঁ 7খনকৈ পূজাৰ দেৱীক বিসৰ্জন দিয়া হ'ব আৰু এয়া ক্ৰম অনুসৰি দেখা পোৱা গৈছে জাহাজঘাট অভিমুখে এয়া সকলো আহিছে আৰু এয়া হৈছে দ্বিতীয়খন দেৱী দুৰ্গাৰ প্ৰতিমা বিসৰ্জনৰ বাবে লৈ অহা পৰিলক্ষিত। এইফালে মহানগৰী তিনিদিনীয়াকৈ হ'ব দেৱীৰ বিসৰ্জন কাৰ্যসূচী। আজি ৰাজ্যৰ বিভিন্ন স্থানত দিয়া হৈছে দেৱী বিসৰ্জন। দেৱী দুৰ্গাক পুষ্পাঞ্জলি দিয়াৰ বাবে পূজা মণ্ডপত ভিৰ কৰিছেহি ভক্তই, পূজা মণ্ডপত চলিছে অন্তিম মাংগলিক কাৰ্যসূচী। দেৱী বিসৰ্জনৰ বাবে ইতিমধ্যে সাজু কৰি তোলা হৈছে ঘাটসমূহ। মহানগৰীৰ 27টা ঘাটত দেৱী বিসৰ্জনৰ পৰ্ব। আজি 55খন পূজাৰ প্ৰতিমা বিসৰ্জন দিয়াৰ ব্যৱস্থা কৰা হৈছে। লাচিত ঘাটত 29খন পূজাৰ দেৱীৰ প্ৰতিমা বিসৰ্জন দিয়া হ'ব। তেনেদৰে পাণ্ডুঘাট, হাউকুচি ঘাট, বশিষ্ঠ ঘাট, সোনচালি ঘাট, মালৈবাৰী, পাৰঘাট, ঢপলীয়া ঘাট, আগচিয়া, মাজৰপাৰা পুখুৰী, গোবৰ্ধন মাছঘাট, হাজং, বৰীঘাট আৰু পানীখাইটি ঘাটত প্ৰতিমা বিসৰ্জন পৰ্ব আৰম্ভ হৈছে। ইফালে দেওবাৰৰ দিনটোত মহানগৰীত মুঠ 263খন পূজাৰ প্ৰতিমা বিসৰ্জন দিয়া হ'ব আৰু সোমবাৰৰ দিনটোত 13খন পূজাৰ দেৱী বিসৰ্জন দিয়া হ'ব।
উত্তর গুয়াহাটীত 80 ফুট উচ্চতার রাবণ দহনের প্রস্তুতি চলা হয়েছে। সদৌ উত্তর গুয়াহাটী বারোয়ারি দুর্গাপূজার এবার অন্যতম আকর্ষণ এই বিশাল আকৃতির রাবণ। ব্রহ্মপুত্রর পারত এখন রথ ঘোড়ার সঙ্গে সাজু করা এই প্রকাণ্ড রাবণটি দৃষ্টি আকর্ষণ করেছে সকলরে। রমেন বরুয়া নামের এজন প্রতিভাবান যুবশিল্পীয়ে এই রাবণ নির্মাণ করেছে। আজি নিশা রাবণ দহন কার্যসূচী রূপায়ণ করব উত্তর গুয়াহাটী বারোয়ারি দুর্গাপূজা উদযাপন সমিতিয়ে। উত্তর গুয়াহাটী বারোয়ারি দুর্গাপূজা উদযাপন সমিতির রাবণ দহন কার্যসূচীত অংশগ্রহণ করবলে প্রতি বছরে কেবা সহস্রাধিক লোকর সমাগম ঘটে। সমাজের পর আসুরিক শক্তিক নিধন করবলে প্রতীকী হিসাবে এই রাবণ দহন কার্যসূচী রূপায়ণ করে অহা হয়েছে। আপনার আমার 12 অক্টোবর আমার রাবণ দহন করা হব আর ইয়াত আমার প্রত্যেক বছরে আমার 30-40 হাজার প্রায় হয়ে থাকে। আর আমি এই বছরও আমি আশা করছো যদি আমার বতর একো অসুবিধা নিদিয়ে তাহলে এইবার এই বছরও যাওয়া আগের বছর এইবার বেশি হব যেন আশা করছো অলমান। নিউজ 18-এ দুর্গাপূজা উপলক্ষে আয়োজন করেছিল বিভিন্ন প্রতিযোগিতার বিভিন্ন শিতানত আয়োজন করা হয়েছিল এই প্রতিযোগিতা সমূহ। গুয়াহাটির শ্রেষ্ঠ এপার্টমেন্ট পূজা গুয়াহাটির শ্রেষ্ঠ এপার্টমেন্ট পূজা হয়েছে শুভম বিল্ডওয়েল দুর্গাপূজা কমিটিলে আগবহা হয়েছে প্রথম হয়েছে। আর দ্বিতীয় হয়েছে বিজয়া এপার্টমেন্ট বরঠাকুর মিল রোডর লাচিত নগর গুয়াহাটী। এয়া হয়েছে বিজয়া এপার্টমেন্ট যে দ্বিতীয় পুরস্কার লাভ করেছে। তৃতীয় পুরস্কার লাভ করেছে গোকুল হোমস দুর্গাপূজা বর্ষাপাড়া গুয়াহাটী। বর্ষাপাড়া গুয়াহাটীর গোকুল হোমসে পাইছে তৃতীয় শ্রেষ্ঠ এপার্টমেন্ট পূজা। আর ইফালে শ্রেষ্ঠ মণ্ডপ ইতিমধ্যে আমি ঘোষণা করেছো আঠগাঁও সার্বজনীন দুর্গাপূজা সমিতিলৈ শ্রেষ্ঠ মণ্ডপ আগবহা হয়েছে। দ্বিতীয় শ্রেষ্ঠ মণ্ডপ আগবহা হয়েছে গীতানগর সার্বজনীন দুর্গাপূজা সমিতিলৈ। ঠিক তেনেধরণে তৃতীয় শ্রেষ্ঠ মণ্ডপ আগবহা হয়েছে লাল গণেশ শ্রী শ্রী সার্বজনীন দুর্গাপূজা মণ্ডপলৈ। থিমৰ বাবে গুৱাহাটীৰ শ্ৰেষ্ঠ পূজা মণ্ডপ আগবঢ়োৱা হৈছে সাৰ্বজনীন দুৰ্গা পূজা যুৱ তীৰ্থ ক্লাব ৰেলৱে ট্ৰেফিক কলনী। থিম কামাখ্যা মন্দিৰ। দ্বিতীয় হৈছে আজাদ হিন্দ ক্লাব পাণ্ডু নিউ কলনী। থিম দিছিলে তেওঁলোকে হিংসাৰ বিৰুদ্ধে সমাজ। তৃতীয় আছিলে উদালবাকৰা সাৰ্বজনীন দুৰ্গা পূজা। তাত থিম আছিল গড় হত্যা ৰোধ কৰা। আজি জগৎগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক জন্মোৎসৱ। 1449 খ্ৰীষ্টাব্দত জন্মগ্ৰহণ কৰা মহাপুৰুষজনাই নিজৰ কৰ্মৰাজিৰে সৰ্বকালৰ শ্ৰেষ্ঠ অসমীয়া হিচাপে নিজকে প্ৰতিষ্ঠা কৰাৰ লগতে জাতীয় জীৱনৰ মহানায়কলৈ ৰূপান্তৰ হৈছিল। কেৱল ধৰ্ম প্ৰচাৰতেই মনোনিৱেশ নকৰি নৱবৈষ্ণৱ ধৰ্ম অথবা এক শৰণ নাম ধৰ্মৰ জৰিয়তে সমগ্ৰ অসমীয়া জাতিক একত্ৰিত আৰু সংহত কৰিবলৈ সক্ষম হৈছিল। মহাপুৰুষজনাৰ 576 সংখ্যক জন্ম জয়ন্তী উপলক্ষে পুৱাৰে পৰা হৰি নামৰ ধ্বনিৰে মুখৰিত সত্ৰ নামঘৰ বৰপেটা বৰদোৱা বটদ্ৰৱা মাজুলী ঢেকীয়াখোৱা নামঘৰ আঠখেলীয়া নামঘৰকে ধৰি ৰাজ্যৰ প্ৰতিখন ঐতিহাসিক সত্ৰ নামঘৰত পুৱাৰে পৰা শুনা গৈছে ভক্তিৰসৰ প্ৰসংগ। আকৌ আমি পূজাৰ পৰিৱেশ দেখুৱাম। আজি কৈছোঁ আমি যে বিজয়া দশমীৰ উপলক্ষে ইতিমধ্যে বিসৰ্জন দি থকা হৈছে প্ৰতিমাসমূহ। গতিকে প্ৰিয়ব্ৰতৰ ওচৰলৈ যাম। প্ৰিয়ব্ৰত আকৌ আহিছোঁ আপোনাৰ ওচৰলৈ আমি আহিম। প্ৰিয়ব্ৰত
প্রব্রত আমি আপনার আসলে পুনরবার আহিছো নিশ্চয়কৈ আমি সামগ্রিক দৃশ্যাংশ দেখুৱাইছিলোঁ লাচিত ঘাটৰ পৰা গুৱাহাটী মহানগৰীৰ এখন বিশেষ পূজা আচলতে বিসৰ্জনথলী বা প্ৰতিমা বিসৰ্জনথলী লাচিত ঘাট আৰু লাচিত ঘাটৰ বৰ্তমান সময়তো আচলতে বিভিন্নজন আহি ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু পাপৰি আমি কৈছিলোঁ বিগত সময়ত যে যিদৰে সন্ধিয়া নামি আহিছে সেইদৰে আচলতে ভক্তগণৰ উপস্থিতিও বাঢ়ি অহা দেখিবলৈ পোৱা গৈছে বা যিসমূহ আচলতে পূজা সমিতি আছে পূজা সমিতিসমূহ অধিক পৰিমাণে ইয়াতে জমা হোৱা দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ মূৰ্তিসমূহ আনি ইয়াতে বিসৰ্জনৰ বাবে সাজু হোৱা দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালকৈ আৰক্ষী বাহিনীও বৰ্তমান সময়ত অধিক হস্তম হোৱা দেখিবলৈ পোৱা গৈছে আৰু উপায়ুক্তগৰাকীয়ে ইতিমধ্যে উল্লেখ কৰিছিলে যে বৰ্তমান সময়লৈকে প্ৰায় 40খন ইয়াতে মূজা কি যি পূজা সমিতি আছে বা প্ৰতিমা আছে প্ৰতিমা ইতিমধ্যে বিসৰ্জন দিয়া হৈছে আৰু হয়তো বহুতো আহি আছে বা বহুতো আহিব যিহেতু ঘৰুৱা পূজাখিনিও আছে গতিকে ঘৰুৱা পূজাৰ যিখিনি তথ্য আছে সেই তথ্যখিনি হয়তো গোটেইখিনি মিল হৈ নপৰে গতিকেলৈ বিভিন্ন ধৰণৰ আচলতে ঘৰুৱা পূজাসমূহ বৰ্তমান সময়ত আহি থকা দেখিবলৈ পোৱা গৈছে সৰু বৰ প্ৰতিমা ইয়াতে বিসৰ্জন দিয়া দেখিবলৈ পোৱা গৈছে আৰু আমি গোটেই যদি পৰিৱেশটো দেখুৱাবলৈ পাৰোঁ তেন্তে আমাৰ জ্যেষ্ঠ বিধায়ক সাংবাদিক প্ৰভাত সিং আছে আমি গোটেই পৰিৱেশটো যদি দেখুৱাব পাৰোঁ সমান্তৰালকৈ দুখন নাও ব্যৱস্থা কৰি থকা হৈছে আৰু কিন্তু আজিৰ দিনটোত কেৱল এখন নাও খুলি দিয়া হৈছে যিহেতু আজি যি বিসৰ্জনৰ সংখ্যা আছিল মূৰ্তি বিসৰ্জনৰ সংখ্যা কম আছিল গতিকে আনখন নাও বৰ্তমান সময়ত সম্পূৰ্ণ সাজু হৈ থকা দেখিবলৈ পোৱা গৈছে হয়তো কালিৰ দিনটোত যিহেতু কাইলৈৰ দিনটোত এই দুটা ঘাটত অধিক বিসৰ্জন হ'ব অধিক মূৰ্তি আহিব গতিকে কাইলৈৰ দিনটোত হয়তো এইখিনি মুকলি কৰি দিয়া হ'ব আৰু আজিৰ দিনটোত সেইখন বন্ধ কৰি ৰখা হৈছে আৰু আমি যদি আৰক্ষী তথা জি এম চি কৰ্মীসকলে ইয়াতো কিন্তু যথেষ্ট হস্তম হৈ কাম কৰি থকা দেখিবলৈ পোৱা গৈছে পাপৰি জি এম চিৰ শতাধিক কৰ্মীয়ে আজিৰ দিনটোত ইয়াতে নিয়োজিত হৈ যিসমূহ আচলতে দেৱীৰ প্ৰতিমা আছে দেৱীৰ প্ৰতিমাসমূহ গাড়ীৰ পৰা নমাই নদীৰ পাৰলৈকে নিয়াত সহায় কৰা দেখিবলৈ পোৱা গৈছে আৰু কাইলৈৰ দিনটোতো সমান্তৰালকৈ গোটেই কথাখিনি চলি যাব বুলি ভাবিছোঁ কিন্তু পাপৰি আজিৰ দিনটোতকৈ কিন্তু অধিক হস্তম হ'ব লাগিব আৰক্ষী কাৰণ আৰক্ষী হওক বা প্ৰশাসনে হওক কাইলৈৰ দিনটো অধিক হস্তম হ'ব লাগিব কাৰণ আজিৰ দিনটোত খুব কম পৰিমাণৰ আচলতে পূজা সমিতি ইয়াতে বিসৰ্জনৰ বাবে আহিছে কিন্তু কাইলৈৰ দিনটোত যি আচলতে তথ্য আছে সেই তথ্য অনুসৰি কাইলৈৰ দিনটোত অধিক পৰিমাণৰ বৃহৎ পৰিমাণৰ আচলতে যি পূজা সমিতিসমূহ আছে তেওঁলোকৰ মূৰ্তিসমূহলৈ উপস্থিত হ'বই গতিকে কাইলৈৰ দিনটোত আৰক্ষী অধিক হস্তম হৈ কাম কৰাটো অতিকৈ প্ৰয়োজনীয় কাৰণ আজিৰ দিনটোৰ এই কষ্টখিনি সফল হ'ব যদিহে কাইলৈ পুনৰ একে পৰিস্থিতি থাকে বা এনেধৰণেই গোটেই পৰিস্থিতিখিনি চলি যায় তেন্তেহে আচলতে আৰক্ষী সফল হৈছে বুলি ক'ব পাৰিব গতিকে আৰক্ষীয়ে কাইলৈৰ দিনটোত কেনেধৰণৰ আচলতে কাম কাজ কৰে বা কেনেধৰণে গোটেই প্ৰক্ৰিয়াটো চলাই নিব পাৰে সেইটোহে গুৰুত্বপূৰ্ণ হ'ব আৰু সমান্তৰালকৈ যদি আমি যিসমূহ নিৰ্দেশনা ইতিমধ্যে প্ৰদান কৰা হৈছে গুৱাহাটী মহানগৰীৰ বিভিন্ন বাট পথক লৈ হওক বা অন্য যিসমূহ চলাচলৰ ক্ষেত্ৰত যিসমূহ নিৰ্দেশনা প্ৰদান কৰা হৈছে সেইখিনিও অহা দুদিন ধৰি বাহাল থাকিব বা একেই ধৰণে পৰিচালনা হৈ থাকিব বুলি উপায়ুক্তগৰাকীয়ে ইতিমধ্যে মত পোষণ কৰিছে কাৰণ গুৱাহাটী মহানগৰীৰ এই এইকেইটা দিন যথেষ্ট আচলতে যান জঁটৰ সৃষ্টি হোৱাৰ সম্ভাৱনা আছে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন পথ ইতিমধ্যে বন্ধ কৰা হৈছে বা বিভিন্ন পথসমূহ আচলতে ইতিমধ্যে ওৱান ৱে কৰা হৈছে গতিকে সেই পথসমূহো যে অহা দুদিন ধৰি একেধৰণে থাকিব সেই কথা প্ৰায় স্পষ্ট কৰি দিছে আমি আৰু সমান্তৰালকৈ আমি যদি কওঁ তেন্তে ড্ৰোনৰ সহায়তো নিৰীক্ষণ কৰি থকা দেখিবলৈ পোৱা গৈছে ইয়াতে বিভিন্নজন আহি উপস্থিত হৈছেহি আমি তেওঁলোকৰ পৰা সমান্তৰালকৈ মন্তব্য ল'বলৈ চেষ্টা কৰিম যে তেওঁলোক ক'ৰ পৰা আহিছে বা ক'ৰ পৰা আহিছে কেনেধৰণে আহিছে আমি গোটেই কথাখিনি জানিবলৈ চেষ্টা কৰিম বিভিন্নজন আছে আমি তেওঁলোকৰ পৰা মন্তব্য ল'ব চেষ্টা কৰিম দাদা ক'ৰ পৰা আহিছে মোৰ ঘৰৰ পৰা আহিছে আজি বিসৰ্জন দিব আহিলে বিসৰ্জন দিব আহিছিল বিসৰ্জন দিব আহিছে কিমান আহিছে আপোনালোকে আজিতো আমি গ্ৰুপত অহা নাই আমি এক্সট্ৰাকৈ আহিছোঁ আমাৰ গ্ৰুপ আহিছে বেলেগ আহিছে আৰু এনেধৰণে বিভিন্নজন আহি উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু সন্ধিয়া হৈ আহিছে আৰু বিভিন্ন আচলতে নীতি নিয়মৰে যিসমূহ মাংগলিক কাম কাজ থাকে বা মাংগলিক অনুষ্ঠান থাকে মাংগলিক অনুষ্ঠানসমূহ সমাপন কৰাৰ পাছত এনেধৰণে বিভিন্নজন আহি উপস্থিত হৈছে আৰু ইখনৰ পাছত সিখন আচলতে পূজা সমিতিৰ গাড়ী ইয়াতে উপস্থিত হোৱাহি দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালকৈ দেৱীসমূহ বিসৰ্জন দিয়া দেখিবলৈ পোৱা গৈছে দাদা ক'ৰ পৰা আহিছে আৰু এনেধৰণে আমি দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশটো কেনেধৰণে বিভিন্নজন আহিছে তেওঁলোকে যিহেতু মহালয়াতে ধৰালৈ মা দুৰ্গাৰ আগমন হয় বা মা দুৰ্গা নামি আহে বুলি কোৱা হয় আৰু তাৰ পাছত আজিৰ দিনটোত মা দুৰ্গাক বিদায় দিয়ে গতিকে বিভিন্নজন আহি মা দুৰ্গাক বিদায় দিবলৈ ধন্যবাদ জনাইছোঁ আৰু পৰৱৰ্তী সময়তো দেখুৱাই যাম আমাৰ সাংবাদিকসকল বিভিন্ন ঘাটসমূহত আছে তেওঁলোকৰ জৰিয়তে আমি আমাৰ দৰ্শকসকলক এই বিসৰ্জনৰ মুহূৰ্তসমূহ দেখুৱাম আৰু ইয়াৰ সৈতে খবৰ মহানগৰৰ পৰা বিদায় লৈছো নমস্কাৰ।